প্ৰত্যাশিতভাৱে আজি নিৰ্বাচন আয়োগে উপনিৰ্বাচন ঘোষণা কৰা কথাটো আমি আদৰণি জনাইছো আৰু আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটি উপনিৰ্বাচনৰ কাৰণে বহু দিনৰ পৰাই সাজু হৈ আছো কিন্তু অত্যন্ত দুখ আৰু দুৰ্ভাগ্যৰ কথা যে উপনিৰ্বাচন ঘোষণা হোৱাৰ দিনটোতে ৰাজ্যখনৰ আইন শৃংখলাৰ যিটো উশৃংখল পৰিস্থিতি আৰু পুলিচৰ যে এটা নিয়ন্ত্ৰণহীন অৱস্থা উপনিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া সামগুৰি বিধানসভা সমষ্টিত আমাৰ সাংসদ ৰকিবুল হুছেইন ডাঙৰীয়া বিধায়িকা শিৱামণি বৰা ডাঙৰীয়াৰ নেতৃত্বত যি এটা শান্তিপূৰ্ণ শোভাযাত্ৰা হৈছিলে তাত ইতিমধ্যে মই এক চেণ্ডেলত দিছোঁ কি ধৰণে দা খুকুৰি লৈ লাঠি তৰোৱাল লৈ পেলাই বিজেপি কৰ্মী আহি আমাৰ সমদলটোত আক্ৰমণ কৰিছে এইটোৱে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নেতৃত্বত যে অসমত জংঘল লাজলৈ যে পৰ্যবেক্ষিত কৰিব বিচাৰিছে এই ভিডিঅ'কেইটা চালে আপোনালোকে এইটো প্ৰতীয়মান হ'ব মই সেইকাৰণে পোনপ্ৰথমে ৰাজ্যখনৰ মুখ্য সচিব ডাঙৰীয়াক আৰু ডিজিপি ডাঙৰীয়াক মই আহ্বান জনাইছোঁ যে শান্তি অব্যাহত ৰখাৰ স্বাৰ্থত নগাঁও জিলাৰ আৰক্ষী অধীক্ষকগৰাকীক অতি শীঘ্ৰে শাস্তিমূলক বদলি দিব লাগে কাৰণ দিন দুপৰত কংগ্ৰেছ দলৰ শোভাযাত্ৰাৰ ওপৰত ঢাল তৰোৱাল লৈ লাঠি জোং লৈ গাড়ী ভাঙি আক্ৰমণ কৰাৰ দুঃসাহস কৰিবলৈ এই বিজেপিৰ গুণ্ডাবিলাকে সাহস ক'ত পাইছে নগাঁও পুলিচ ক'ত আছিলে আৰু কালিলৈ আমাৰ দলৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন চিকদাৰ ডাঙৰীয়াই এটা প্ৰতিনিধি দলৰ সৈতে চিফ ছেক্ৰেটাৰীক লগ ধৰি নগাঁও এছ পিক ইমিডিয়েটলি জিলাখনৰ পৰা বদলি কৰিবৰ কাৰণে আমি কালিলৈ মেমৰেণ্ডাম দিম আৰু মই এই গোটেই ঘটনাটো আমাৰ শিৱামণি বৰা ডাঙৰীয়ানী শিলগুটিৰ কোবত আহত হৈছে মই বিজেপিৰ গোটেই চৰকাৰখনৰ এই কৰ্মকাণ্ডক তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ আৰু এই আততায়ীসকলৰ বিৰুদ্ধে কঠোৰ শাস্তিমূলক ব্যৱস্থা ল'বৰ কাৰণে আহ্বান জনাইছোঁ যাতে অসমত শান্তি অব্যাহত থাকে আৰু গণতান্ত্ৰিক এটা অশুভ পৰম্পৰা সৃষ্টি কৰিবৰ কাৰণে বিজেপিৰ গুণ্ডাগিৰি ৰাজনীতি অসমৰ মানুহে কেতিয়াও গ্ৰহণ নকৰে দ্বিতীয়তে আপুনি যিটো কথা কৈছে যে আমি পাঁচটা সমষ্টিত আমাৰ বিহালী সামগুৰি ঢলাই চিডলি বঙাইগাঁও পাঁচটা সমষ্টিত আমি যি পাঁচখন কমিটি কৰি দিছিলোঁ তাৰে তিনিখন কমিটিয়ে ৰিপৰ্ট ইতিমধ্যে পাৰ্থিত্বকেন্দ্ৰিক যি ৰিপৰ্ট আমাক দিব লাগে তিনিখন কমিটিয়ে ইতিমধ্যে আমাক ৰিপৰ্ট দাখিল কৰিছে পদুত বৰদলৈ ডাঙৰীয়া আৰু জাকিৰ হুছেইন চিকদাৰ ডাঙৰীয়াৰ সৈতে মই আজি কথা পাতিছোঁ তেখেতসকলেও আজি ৰাতিলৈকে আমাক ৰিপৰ্ট দিব আমি প্ৰদেশ কংগ্ৰেছৰ ফালৰ পৰা জিতেন্দ্ৰ সিং ডাঙৰীয়াক আৰু আমাৰ AICCৰ সম্পাদককেইজনক আমি নিমন্ত্ৰণ জনাইছোঁ আমি কাতি বিহুৰ আগদিনা বা পিছদিনা আমি পাৰ্থিত্বকেন্দ্ৰিক চূড়ান্ত সিদ্ধান্তবিলাক আমি গ্ৰহণ কৰিম দ্বিতীয়তে আমাৰ বিৰোধী ঐক্যমঞ্চ যাক এতিয়া আমি অসম সন্মিলিত মঞ্চ বুলি কওঁ আমাৰ মাজতো আলোচনা চলি আছে অখিল গগৈ ডাঙৰীয়াই বঙাইগাঁৱৰ ক্ষেত্ৰত যিটো দাবী উত্থাপন কৰিছিলে তেখেতে আমাৰ লগত আলোচনাত মিলিত হৈছে আৰু এটা ভাল বুজাবুজি হৈছে দ্বিতীয়তে বিহালী ছিটটোৰ ক্ষেত্ৰত আমাৰ দলৰো কেইবাগৰাকীও প্ৰাৰ্থী আছে চি পি আই এমলৈও প্ৰাৰ্থিত্ব বিচাৰি আছে গতিকে জিতেন্দ্ৰ সিং ডাঙৰীয়াৰ উপস্থিতিত আমাৰ দলৰ পাঁচগৰাকী নিৰ্বাচনী সমিতিৰ অধ্যক্ষ লগত আমাৰ জিতেন্দ্ৰ সিং ডাঙৰীয়া আলোচনা কৰিব বিশেষকৈ গৌৰৱ গগৈ ডাঙৰীয়া বিহালীৰ দায়িত্বত আছে তেখেতৰ লগতো মই আমাৰ বিৰোধী দলৰ প্ৰতি দেৱব্ৰত শইকীয়া ডাঙৰীয়া জিতেন্দ্ৰ সিং ডাঙৰীয়া আমি গৌৰৱ গগৈ ডাঙৰীয়াৰ পৰামৰ্শ ল'ম আৰু বিৰোধী আমাৰ যিসকল ৰাজনৈতিক দলৰ নেতা আছে বিশেষকৈ অজিত ভূঞা ডাঙৰীয়া চি পি এম চি পি আই অখিল গগৈ ডাঙৰীয়া লুইন গগৈ ডাঙৰীয়া আমি কথা পাতি আছোঁ আমি জিতেন্দ্ৰ সিং ডাঙৰীয়াৰ লগত আমি তেখেতৰ উপস্থিতিত যি আলোচনা হ'ব অগা পিছাকে আমি দুখন মিটিঙেই কৰিম আগবেলা আমাৰ দলৰ মিটিংখন হ'ব আৰু পিছবেলালৈ আমাৰ
এই সম্মিলিত আমাৰ অসম সম্মিলিত মঞ্চৰ সভা হ'ব আমি তাতে পাৰ্থিত্ব ক্ষেত্ৰত গোটেই বিষয়টো আমি চূড়ান্ত ৰূপ দিম আৰু মোৰ আশা যেহেতু 25 তাৰিখে নমিনেশ্যনৰ লাষ্ট ডেট আমি 19 তাৰিখে সন্ধ্যালৈকে এই কামখিনি সম্পূৰ্ণ কৰিব পাৰিম বুলি আমি আশা ৰাখিছোঁ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ